没有你，我的起码看看这个钱怎样的，然后工人怎么了，养得好吧？你想要的，安排。মানে মান্যগণ্য ব্যক্তিসকল আজি ইউজি ব্রহ্ম অসমৰ কেবিনেট মন্ত্রী অলপ পিছতে আহি পাব আৰু আমাৰ কোকৰাঝাৰ গভ কলেজৰ এক্স প্ৰিন্সিপাল সুৰত নজৰী তেওঁ আহি আছে অলপ পিছতে আহি উপস্থিত হ'ব আৰু শ্ৰদ্ধাভাজন ৰাইজ বৰ্গৰ সমাজ ব্যৱস্থা খুব অধপতিটো আছিলে আৰু অধপতিটো সমাজ ব্যৱস্থাটো গুৰুদেৱ কালীচৰণ ব্ৰহ্মই উদ্ধাৰ কৰিছে বড়োসকলে যিটো কোচ সংস্কাৰ এই সকলোবোৰ তেওঁ সংস্কাৰ কৰিছে আৰু শিক্ষা নীতি তেওঁ বড়োসকলৰ মাজত শিক্ষানীতি তেওঁ বিলাই দিছে আৰু বহু বড়োসকলে যিটো নেকি সমস্যা এই সমস্যাবিলাক তেওঁ চৰকাৰৰ লগত সংগ্ৰামৰ মাজেদি তেওঁ মানে এইবিলাক এটাৰ পিছত এটা ইমপ্লিমেণ্ট কৰি বড়ো জাতি আজি যিটো অৱস্থা বড়োসকলৰ যিটো অৱস্থা ইয়াৰ গুৰুদেৱ কালীচৰণ ব্ৰহ্ম প্ৰাপ্ত হোৱা বুলি ক'ব লাগিব আমাৰ গেষ্ট আহিছে গেষ্টক আপুনি